ষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্ট ব'ৰ্ডৰ অধীনত আজি একজাম হোৱাৰ কথা আছিলে শিলচৰ পুলিচ পেৰেড গ্ৰাউণ্ডত পুলিচত ভৰ্তি হোৱাৰ কাৰণে মহিলাগৰাকী আহিছিলে ৰাতিপুৱা কিন্তু বৰষুণৰ কাৰণে এনেদৰে দৃশ্য যিটো কাৰণে আজিৰ পৰীক্ষাখন বাতিল কৰিব লগা হৈছে আমাৰ লগত কাছাৰৰ এছ পি নোমাল মহাত ডাঙৰীয়া নিজেই আছে ইনস্পেকশ্যন কৰিবলৈ আহিছে কেনেদৰে পৰিস্থিতি আমি ছাৰকো সুধি ল'ম ছাৰ চবে পেলাই আমি জানিব বিচাৰিম যে কিয় কাৰণে আজি এক্সামটো বাতিল কৰা হৈছে নাই আজি আমাৰ যিটো আমাৰ শ্বেডিউল আছে সেইমতে আমাৰ মহিলা আৰু ছাত্ৰ ছাত্ৰীসকলে পুৱাই আহিছিলে এক্সামৰ কাৰণে কিন্তু প্ৰতিকূল বতৰ আৰু বতৰ যোৱা নিশা প্ৰবল বৃষ্টিপাছ হৈছে আৰু আজি পুৱাও মানে প্ৰায় দুঘণ্টা তিনি ঘণ্টা যদি প্ৰবল বৃষ্টিপাত হোৱাৰ ফলত আমাৰ ট্ৰেকটো যিটো য'ত মানে ফিজিকেল টেষ্ট হ'ব সেই ট্ৰেকটো বেয়া হৈ গৈছে আৰু তাৰ কাৰণে আমি আজি আজি এই যিটো আজিৰ যিটো পৰীক্ষা আছিলে এই পৰীক্ষাটো আমি ৰিচিডুল কৰিছোঁ অহা দহ নৱেম্বৰলৈ আৰু এই পৰীক্ষাটো এতিয়া অহা দহ নৱেম্বৰত অনুষ্ঠিত হ'ব আৰু বাকীবিলাক যিবিলাক পৰীক্ষা আছে নিয়মৰ মতে যিখিনি আছে সেইখিনি তেনেকৈয়ে হৈ থাকিব কিন্তু আজিৰ পৰীক্ষাটো দহ তাৰিখলৈ মানে ৰিচিডুল কৰা হৈছে আৰু বা পুনৰ নিৰ্ধাৰণ কৰা হৈছে আৰু আপোনালোকে দেখিছে যে ইয়াত যিটো আমাৰ ফিল্ড আছে ফিল্ডটো প্ৰবল বৃষ্টিপাতৰ কাৰণে ফিল্ডৰ ট্ৰেক বেয়া হৈ গৈছে আমি তাক যুদ্ধকালীন মানে যুদ্ধকালীন প্ৰক্ৰিয়াৰে আমি ইয়াক ঠিক কৰিবৰ কাৰণে আমি লাগি আছোঁ আমাৰ যিখিনি মেন পাৱাৰ আছে আমি তাত লগাইছোঁ তাৰ লগতে আমাৰ জে চি বি আছে ছুপাৰ চাকাৰ লগাইছোঁ তাৰপাছতে আমাৰ ৰ'লাৰ আছে আৰু আমাৰ সকলো মানুহ ইয়াত লাগি আছে ট্ৰেকটো সোনকালে ঠিক কৰিবৰ কাৰণে যাতে কাইলৈৰ পৰা অনুষ্ঠিত হ'ব লগা যিখিনি আছে নিৰ্ধাৰিত কাৰ্য কাৰ্যসূচী মতে যাতে সেইখিনি সমাপন হয় তাৰ কাৰণে আমি চেষ্টা কৰি আছোঁ ছাৰ কিমান কেণ্ডিডেট আছে কাছাৰৰ কাৰণে কিমান কেণ্ডিডেট এক্সামৰ কাৰণে প্ৰস্তুত নাই কাছাৰ জিলাৰ কাৰণে কেণ্ডিডেটৰ সংখ্যা প্ৰায় সাতাইছ হাজাৰ কেণ্ডিডেট আছে আৰু তাত আমাৰ ইয়াত প্ৰায় এমাহ ধৰি এমাহতকৈ বেছি মানে ধৰি ইয়াত আমাৰ এই ৰিক্ৰুইটমেণ্টটো চলিব গতিকে তাৰ কাৰণে আমি সকলো প্ৰস্তুতি সম্পূৰ্ণ কৰিছোঁ তাত বতৰে বিঘিনি দিয়াৰ কাৰণে আমাৰ এইখিনি অলপ অসুবিধা হৈছে গতিকে আমি সদ্যহতে আমি এই আমাৰ ট্ৰেক ট্ৰেকটো আমি ৰিপেয়াৰ কৰিবৰ কাৰণে আমি লাগি আছোঁ ফিল্ডটো যাতে এই যিসকল প্ৰাৰ্থী আহিব তেওঁলোকে যাতে তেওঁলোকে ভাল ধৰণে তেওঁলোকে তেওঁলোকৰ যিটো শাৰীৰিক টেষ্ট আছে সেইখিনি যাতে ভাল ধৰণে দিব পাৰে তাৰ কাৰণে আমি চেষ্টা চলাই আছোঁ ধন্যবাদ আপোনালোকে শুনিছে কাছৰৰ এছ পি তোমাৰ মাহঁতে কৈছে যে এই সাতাইছ হাজাৰ কেণ্ডিডেটৰ ভৱিষ্যতৰ কথা আছে কালিৰ পৰা এক্সাম চলি থাকিব বতৰৰ ওপৰত চব নিৰ্ভৰ কৰে শিলচৰৰ পৰা মই অনুৰোধ হম নিজ নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ কোড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন আপ